আমাই কিবা রাস্তার পকা রাস্তা এটা এবছরমান হয়েছিল পকা রাস্তার কোয়া এবনা সেছানো দি আহিবলে একদম মাজতে সিঙি দিলে এটা মানু এফালো যাব নাই এফালো যাব নাই এফালো মানু এফালো রাখি আছে এফালো মানু এখন আছে এটা আমাই পূজা হেই আরম্ভ কইছিলে আজ কালেবা পূজা ছাবল গরু দেন এটা পূজা ছাবল যাব না লোয়া ছাবল যাব না ডাঙা মানু যাব না এটা বন্ধি হয়ে আছে এটা পকা রাস্তা এটা গাই মাপো আহিছে এবনা রাখি দিছে এখনে এই রাস্তাটো আমার হাওয়াজন্ত হিমলগুড়ি সংযোগী পথ গতিহে এই যে চেঁচা মিচিং গাঁৱৰ ৰংপুৰ এই মধ্যম স্থানতে এইটো চেঁচা নদী বাহনী পানীয়ে আমাৰ এই ৰাস্তাটো ছিঙি পেলালে পেলোৱাৰ ফলস্বৰূপে এতিয়া আমাৰ এই ওচৰতে পূজা মণ্ডপ স্থাপন কৰিছিলে তালে অহা যোৱা কৰাৰ পৰা বিভিন্ন ফালৰ পৰা অসুবিধাৰ সন্মুখীন হৈছে মানুহৰ ঘৰ গাহৰি ছাগলী অটক এইখিনি ভ্ৰমণখিনি ৰাখিবলৈ জেগা নোহোৱা অৱস্থা হৈছে খেতি পথাৰটো দূৰৈ কথা খেতি পথাৰটো নষ্ট কৰিলেই চিতাতে পোৱা বিলাক অলপ আঁতৰত থকাবিলাক বাচিছে দুই এপদ কিন্তু চিতাতে যিবিলাক পালে দূৰৰ মুখত সেইখিনিতো প্ৰায় বহুত দশ মানে পুতি ধ্বংস কৰি পেলাইছে কওকচোন এতিয়া পথটো কিমান দেৰি হ'ল চিঙি সেই আপোনাৰ শিমলুগুৰি হাজাৰৰ যিটো যাতায়াতৰ সেই তৎক্ষণাতভাৱে চিঙি গ'ল তাৰ কাৰণে আমাৰ এতিয়া খেতি মাটি ধান খেতি আমাৰ গুচি গ'ল এতিয়া এই গৰু চৰু ছাগলী তাৰমানে পুহিবলৈ অসুবিধা হৈছে চব সিঁচাই সিঁচাই চব গ'ল আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ